Hello everyone, welcome to CareerClass. আমি আজি এনেকুৱা তিনিটা কমন মিষ্টেক্সৰ বিষয়ে আলোচনা কৰিম যিকেইটা মিষ্টেক্স আমি বহুত কমনলি এস্পাইৰেণ্টসকলে কৰা দেখিবলৈ পাওঁ যাৰ কাৰণত এস্পাইৰেণ্টসকলৰ যিটো ছাকচেছফুল হোৱাৰ যিটো প্ৰবেবিলিটি থাকে সম্ভাৱনা থাকে সেইখিনি বহুতখিনি কমি যায় প্ৰথম মিষ্টেকটো হৈছে যে প্ৰিলিমছত ফ'কাছ কৰি থকা বেছিভাগ এস্পাইৰেণ্টছে মোক কুৱেশ্যন কৰে যে প্ৰিলিমছটো কেনেকৈ কনকোৱাৰ কৰোঁ প্ৰিলিমছৰ বাবে কেনেকৈ প্ৰিপেৰেশ্যন কৰোঁ কথাটো আচলতে এনেকুৱা যে প্ৰিলিমছটো আচলতে এটা টিকেট আপোনালোকে মেইনছ এক্সামিনেশ্যনত বহিবলৈ মেইনছ এক্সামিনেশ্যনত যিখিনি মাৰ্কছ আপোনালোকে কেৰি কৰিব পাৰিব যিখিনি মাৰ্কছ আপোনালোকে পাব সেইখিনি নিৰ্ধাৰণ কৰিব আপোনালোকৰ ফাইনেল ছিলেকশ্যন হ'বনে নহয় কাৰণ কি মেইন এক্সামতে আছে চবতকৈ বেছি মাৰ্কছ চ' প্ৰিলিমছত ফ'কাছ নকৰি আপোনালোকে এটা হলিষ্টিক প্ৰিপেৰেশ্যনত গুৰুত্ব দিয়ক য'ত মেইনছ ফ'কাছ আপোনালোকে ৰাখক য'ত ছিলেবাছটো আপোনালোকে ডিকোড কৰি ডিটেইলড এনালাইচিছ কৰি আপোনালোকে প্ৰিপেৰেশ্যনটো কৰিব লাগে ছেকেণ্ড এটা কমন মিষ্টেক আমি দেখিবলৈ পাওঁ যে কোনো এটা প্লেন বা ষ্ট্ৰেটেজি তেওঁলোকে তৈয়াৰ কৰি নলয় এটা প্লেন যদি আপোনাৰ ওচৰত নাথাকে এটা শৃংখলাবদ্ধ যদি আপোনাৰ ওচৰত ছিষ্টেম এটা নাথাকে আপোনাৰ যদি আপোনাৰ যিটো ছাকচেছ হোৱাৰ যিটো ৰেট বা প্ৰবেবিলিটি সেইটো আকৌ কমি যায় বহুত গুণে কাৰণ কি আমাৰ আপোনাৰ ওচৰত যেতিয়া সঠিক এটা বাট আপুনি দেখিবলৈ পাব ক্লিয়াৰলি আপুনি দেখিবলৈ পাব যে এইকেইটা কাম কৰিলে যেনেধৰণে আপুনি কনচেপ্টটো বিল্ড কৰিলে কনচেপ্টটো বিল্ড কৰাৰ পিছত আপুনি নোটছ বনালে নোটছ বনোৱাৰ পিছত আপুনি এম চি কিউজ কৰিলে তাৰপিছত সেই টপিকটোৰ ৰিলেটেড আপুনি এনচাৰ এটা লিখিলে এই এনেকুৱা ধৰণৰ এটা হলিষ্টিক এটা ছিষ্টেম যেতিয়া আপোনালোকে বনাই লয় স্কেডিউল এটা বনাই দিনটোৰ কোনটো ভাগত কোনটো ছাবজেক্ট পঢ়িব কিমান সময় দিব কোনটো উইক আপোনাৰ এৰিয়া হয় কোনটো ষ্ট্ৰং এৰিয়া হয় চ' এনেধৰণে আপুনি যেতিয়া ষ্ট্ৰেটেজিকেলি আপোনাৰ প্লেন এটা বনায় তেতিয়াহে আপুনি সফলতাৰ আপোনাৰ যিটো সম্ভাৱনা আছে সেইটো আপুনি বঢ়াই নিব পাৰে থাৰ্ড কমন মিষ্টেকটো হৈছে যে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছখিনি এনালাইজ নকৰাটো প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছখিনি যেতিয়া আপুনি এনালাইজ কৰে আপোনাৰ এটা গাইডেঞ্চ এটা আপুনি পায় এটা গাইডিং লাইট এটা আপুনি পায় যে কোনবিলাক প্ৰশ্ন সোধা গৈছে প্ৰিভিয়াছলি কোনবিলাক এৰিয়াজত আপুনি ফ'কাছ কৰিব লাগে কোনবিলাক এৰিয়াজত আপুনি অকণমান কম ফ'কাছ কৰিলেও হ'ব চ' প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছখিনি আপোনালোকে ইগন'ৰ কৰিব নোৱাৰে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছখিনি বহুত ভালদৰে এনালাইজ কৰক কেনেকুৱা ধৰণে কুৱেশ্যনছখিনি সুধিছে ছিলেবাছৰ কোনখিনি অংশ বহুত বেছি গুৰুত্বপূৰ্ণ কোনকেইটা টপিক আপোনালোকে মিছ কৰিবই নোৱাৰে এনেধৰণে যেতিয়া আপুনি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছখিনি এনালাইজ কৰিব ডিটেইলড মেনাৰত তেতিয়াহ'লে আপোনালোকৰ যিটো ছাকচেছ হোৱাৰ যিটো সম্ভাৱনা সেই সম্ভাৱনাটো বহুত গুণে বৃদ্ধি কৰিব পাৰিব থেংক ইউ